মোৰ যেতিয়া আধা ঘণ্টা কথা পাতিছোঁ সম্পূৰ্ণ সুস্থ অৱস্থাত দেখিছোঁ। এতিয়া দুই তিনিদিনমান জিৰণি লৈ বা এদিন জিৰণি লৈ তেওঁ হয়তো যাবগৈ আৰু সম্পূৰ্ণ সুস্থ। আপোনালোকে জানে যে অত্যধিক পৰিশ্ৰম আৰু তেওঁ 18-19 ঘণ্টা পৰ্যন্ত কাম কৰে, ৰাতি ৰাতি মিউজিকৰ কাম কৰে ইত্যাদিৰ উপৰিও মোৰ অনুমান কথা পাতি গৰিমাৰ লগত জুবিনৰ লগত গম পালোঁ তেওঁৰ মানে মনটো ৰমেন বৰুৱাদেৱ নিৰুদ্দিষ্ট হোৱা দিনৰ পৰা খুব মনটো বেয়া। গতিকে এইবিলাক হাল মিহলি হৈ তাৰপিছতে ডক্টৰে ক'ব চিকিৎসাৰ দৃষ্টিকোণৰ পৰা, মই কোৱাটো অনুচিত। কিন্তু মই ভাবোঁ যে অত্যধিক পৰিশ্ৰম, টোপনি ক্ষতি, মনটো অলপ বেয়াও লাগি আছে তেওঁ ইত্যাদি হোৱাৰ কাৰণে, মই অন্যান্য কিছু চিকিৎসাজনিত কাৰণৰ বাবে তেওঁ আজি পুৱা 9:10 হঠাৎ আংশিকভাৱে তেওঁ কিছু মানে কি চিজাৰ হোৱা বুলি কৈছে ডক্টৰে। আৰু তাৰপিছত 20 মিনিটৰ পিছতে হস্পিটেল লৈ আহিছে। নৰ্মেল, এতিয়া সম্পূৰ্ণ নৰ্মেল। আধা ঘণ্টা কথা পাতিছোঁ, চিকিৎসকে আহিছে চাইছে, একো চিন্তা কৰিবলৈ একো নাই, এটাই ক'ব পাৰোঁ এতিয়া মই তেওঁ ভাত খাই থাকোঁতে মই গুচি আহিছোঁ। সম্পূৰ্ণ সুস্থ জুবিন গাৰ্গ, এইটোৱে মই এগৰাকী বন্ধু হিচাপে কৈছোঁ।